ভালকৈ জানা যে মই তোমাক কষ্ট দিব নোৱাৰো, সেইবাবেতো দূৰত যাব বিচাৰিছো। কাৰণ মই ভালকৈ জানো মোৰ দাদাহঁতে তোমাক কেতিয়াও শান্তি থাকিব নিদিয়ে। বেছ, তেন্তে শুন, প্ৰিয়াই ৰিতুৰ লগত কোৰ্ট মেৰেজ কৰিব গৈছে। যিটো কথা বৌয়ে জানিছিল, এই ব্ৰেইন ৱাশ্ব কৰিছে নিবিৰক ভায়েকে। মনে মনে বিয়া পাতে মোৰ ভণ্টিক, আজি বাপেকৰ বিয়া দেখাই আছো ইহঁতক। মই অ'কে দাদা, ঠিক আছে, অ'কে। দাদাই আমাক ঘৰত যাব দিছে সোনকালে, তেওঁ বোলে কোৰ্টলৈ আৰু নাহে। দাদাই ফোনত সকলো ব্যৱস্থা কৰিছে কোৰ্টৰ, কিন্তু আমাক আজিৰ পৰা আৰু কোনেও আঁতৰ কৰিব নোৱাৰিব। মই আঁতৰ কৰিম। তই এনেকুৱা এটা ভুল কৰিছ যিটো ভুলৰ শুধৰণি মই এতিয়াই কৰিম। আপুনি আৰু একো কৰিব নোৱাৰে। কৰিব পাৰোনে নাই তই চাবি। প্ৰিয়া, এতিয়াই মোৰ লগত বল। সৰি দাদা, মই যাব নোৱাৰো। কি ক'লি? তই মোৰ কথা ভাবিব নালাগে, কিন্তু বাবাৰ সন্মান, মাৰ কথাটো তই কমচে কম ভাবিব লাগিছিল। তই ভাবিছ নাই বাৰু তোক কষ্টত দেখি মা কিমান কষ্টত জীয়াই আছে। এতিয়া যদি তই এনেকেই ঘৰৰ অবাধ্য হৈ ইয়াৰ লগত সংসাৰ কৰ, মা বাবাই কিমান দুখ পাব। তাৰপিছত তই সুখী হ'ব পাৰিবি, ক পাৰিবি? দাদা, আপুনি প্ৰিয়াক ইমোশনেলি ব্লেকমেইল কৰিছে। মোৰ ভণ্টিক মই ইমোশনেলি ব্লেকমেইল কৰাৰ কোনো দৰকাৰ নাই। তাইক যদি কোনোবাই ইমোশনেলি ব্লেকমেইল কৰিছে, সেইটো হলি তই। তোৰ দৰে যদি এজনী জনা শুনা ছোৱালী এনেকুৱা ধৰণৰ ভুল এটা কৰে, কাইলৈ আমি সমাজত কি উত্তৰ দিম? মা বাবা, আমি সবেই তোক লৈ কিমান গৌৰৱ কৰো। তোক কিমান মৰম কৰো আমি। তই সকলোবোৰ কথা অকলে ল'ৰাটোৰ ফালে চাই পাহৰি যাবি। মই কাকোকে পাহৰিব নোৱাৰো দাদা। প্ৰিয়া বলা, এওঁ আমাক ছাপোৰ্ট নকৰে যেতিয়া, এওঁৰ কথা ভাবি আৰু লাভ নাই। এনেকুৱা ভায়েক যি ভনীয়েকক ছাপোৰ্ট নকৰে, তেনেকুৱা সম্পৰ্ক নথকাই ভাল। ঐ, সম্পৰ্ক কি তই লাভ লোকচানৰ বেপাৰ পাইছ? বেপাৰী ভায়েক নহয়,
সেইকাৰণে তোৰ চিন্তাবোৰ তেনেকুৱা হৈ গৈছে। এটা কথা শুনি ল, মানুহৰ কোনো সঁচা সম্পৰ্ক লাভ বা লোকচানৰ কাৰণে নহয়। য'ত তই বস্তুৰ দৰে লেবেল লগাই ব্ৰেণ্ডেড বনাবি, মানুহৰ কোনটো সম্পৰ্ক ইম্পৰ্টেণ্ট নহয়। মাক জীয়েকৰ হওক, ভায়েক ভনীয়েকৰ হওক বা স্বামী স্ত্ৰীৰ হওক, আগতে সকলো সম্পৰ্ককে ৰেচপেক্ট কৰিবলৈ শিক। জনা আছে আপুনি কাক কিমান ৰেচপেক্ট কৰে। ইমান মৰম আৰু ৰেচপেক্ট থাকিলে বিনা প্ৰশ্নই এই বিয়াত হাঁ কৰিলেহেঁতেন আপুনি। ঠিকে, আৰু এইফালে মোৰ ভণ্টিজনী কোৱাত পৰক নেকি। আপুনি অলপ বেছিকৈ কৈছে নেকি ঋতু? তুমি দাদাক তেনেকৈ নক'বা, হয়তো আমি এনেকৈ মনে মনে বিয়া হোৱাটো উচিত হোৱা নাই। অ' হয় নেকি, তেন্তে যোৱা, তোমাৰ দাদাৰ লগতে তুমি গুচি যোৱা, কিন্তু মোক পাহৰি যোৱা। গেট লষ্ট প্ৰিয়া। তুমিও তোমাৰ দাদাৰ দৰেই স্বাৰ্থপৰ আৰু বহুৰূপী। কেতিয়া কি ৰূপ চেঞ্জ কৰা একো ঠিক নাই। ঋতু, তুমি মোক তেনেকৈ কৈছা? দেখিছ, আজিয়ে তোক এই ব্যৱহাৰ, পিছত যে তাৰ মতে বা দাদাকৰ মতে নচলিলে কি কৰিব এবাৰ ভাবিছা প্ৰিয়া? গতিকে মই ভালকে কৈছো, একদম মোৰ লগত ঘৰলৈ বল। ৰব, প্ৰিয়া ক'তো যাব নোৱাৰে। প্ৰিয়া বলা। এ চাও, নেক্সট টাইম মোৰ ভণ্টিক কেতিয়াও হাত নিদিবি। দাদা বল বুলি কৈছে নহয় তোক। বল, ভালকৈ থাকিবা। প্ৰিয়া, তোমাক যদি নাপাওঁ মইও জীয়াই নাথাকিম। ঘৰখনৰ কিমান সুখ বিচৰা প্ৰমাণ হৈ গ'ল। দেউতা নামাতিবা দেউতা বুলি। মাজনী, মা, মোৰ বৰ ভয় লাগিছে। তাত বা কি হৈছে? এওঁ বৰ খঙত গৈছে। খংটো উঠিবই দিয়াচোন, কোন ককায়েকেনো এনেকুৱা কথা সহ্য কৰিব পাৰে। মা, মই জানো প্ৰিয়াই তেনেকুৱা কাম কৰিব নোৱাৰে। সেই দেৱহঁতে আয়ুষক মিছাতে উচতাইছে, আয়ুষ আৰু মোৰ সম্পৰ্ক বেয়া কৰিবলৈ। যিয়ে নহওক, তই প্ৰিয়াক ঋতুক লগ ধৰিবলৈ যাবলৈ দিব নালাগিছিল। জানই ঘৰখনত সেই কথাটোক লৈ
কেনেকুৱা এটা অশান্তি চলি আছে। মা, মই যি কৰিছো প্ৰিয়াৰ ভালৰ বাবে কৰিছো, তাই এনেকুৱা কষ্ট পাই থকাটো মই সহ্য কৰিব নোৱাৰিলো। মই তোৰ মনৰ অৱস্থাটো বুজিছো, কিন্তু এটা কথা সদায় মনত ৰাখিবি, কেতিয়াবা ভাল লগাজনৰ ভৱিষ্যত ভাল কৰাৰ বাবে বৰ্তমানত কঠোৰ হ'বলগীয়া হয়, মানে মনেৰে নহয় মগজুৰে চলিব লগা হয়, যিটো আয়ুষে কৰি আছে। সেইটোতো হয়ে মা, কিন্তু চা, তইতো জান আয়ুষে প্ৰিয়াক কিমান ভাল পায়, তাৰ জানো দুখ নালাগে, তাইৰ কষ্ট দেখি নিশ্চয় লাগে, তথাপি সি দুৰ্বল হৈ যোৱা নাই, কাৰণ সি যি কৰিছে কেৱল তাইৰ ভালৰ কথা চিন্তা কৰিহে কৰিছে, গতিকে তই তাক এতিয়া সঁহাৰি জনোৱা উচিত। মই সকলো বুজো মা, প্ৰিয়াৰ লগতে ঘৰখনৰ সুখ হোৱাটো ময়ো বিচাৰো। তুমি ঘৰখনৰ কিমান সুখ বিচৰা প্ৰমাণ হৈ গ'ল। নামাতিবা দেউতা বুলি, তুমি আজি ঘৰখনৰ বোৱাৰীৰ কৰ্তব্যৰ অৱহেলা কৰিছা, যদি ঘৰখনৰ ভালৰ কাৰণে একো কৰিবই নোৱাৰা মনে মনে বহি থাকিবা, সকলো কথাতে কিয় নিজৰ মন মগজু চলাবলৈ চেষ্টা কৰা? মাজনী নজনাতে ডাঙৰ ভুল হৈ গ'ল, তাইক ক্ষমা কৰি দিব। ক্ষমা কৰি দিব লাগে, আপোনালোকৰ দৰে মাকবোৰৰ কাৰণে এই ছোৱালীবোৰে মূৰৰ ওপৰত উঠে। আপুনি জানে আপোনাৰ ছোৱালীয়ে মোৰ প্ৰতিটো কথাত প্ৰতিটো সিদ্ধান্তত বাধা দিবলৈ চেষ্টা কৰে, শিষ্টাচাৰ শিকাইছে। দেউতা, আপুনি মোক যিমান গালি পাৰে পাৰক, কিন্তু অনুগ্ৰহ কৰি মোৰ মাক অপমান নকৰিব। এতিয়া কাক কেনেকৈ কথা ক'ব লাগে তুমি শিকাবা। মোৰ শান্তশিষ্ট ছোৱালীজনীয়ে তোমাৰ বাবে অবাধ্য হৈ সেই ল'ৰাজনৰ লগত যাব ওলাইছে, তুমি যেনেকুৱা উতনুৱা তাইকো তেনেকুৱা কৰিবলৈ বিচাৰিছা। দেউতা, মইতো তেনেকুৱা একো কাম কৰা নাই। আচ্ছা, কিয় মোৰ ল'ৰাজনক ফচাবলৈ তুমি ঘৰৰ পৰা গুচি যোৱা নাছিলা, যাৰ বাবে আমি বাধ্য হৈ তোমাক এইখন ঘৰৰ বোৱাৰী কৰি আজি ভোগ কৰি আছো? যদি প্ৰিয়াই কিবা ভুল কাম কৰে তাৰ বাবে দায়ী হবা তুমি। অঁ, বায়েতো দাই, তাইনো কিয় প্ৰিয়াক যাব দিব লাগে? এতিয়া ভুগিব লাগিব আমিবোৰে, বিশেষকৈ প্ৰিয়া আৰু এইটোই। দাদাইটো খং উঠিলে একো বুজিয়ে নাপায়। বেচেৰী প্ৰিয়ালৈ দুখেই লাগিছে, এতিয়া কি যে হ'ব তাইৰ লগত ভগৱানেহে জানে, সেইকাৰণে মানুহ বেছি সৰল হোৱাও বেয়া। সহজ পাই সকলোৱে ডিচিশ্যন ল'ব আৰম্ভ কৰে, প্ৰিয়াৰো ভুল আছে। ভাইটি, ভাইটি, দুৱাৰ কিয় লক কৰিছো? দুৱাৰ খোল ভাইটি। যদি প্ৰিয়াই কিবা ভুল কাম কৰে তাৰ বাবে দায়ী হবা তুমি। তুমি দায়ী হবা। বায়েতো দায়ী, তাইনো কিয় প্ৰিয়াক যাব দিব লাগে? এতিয়া ভুগিব লাগিব আমিবোৰে, বিশেষকৈ প্ৰিয়া আৰু এইটোই।
দাদাইটো খং উঠিলে একো বুজিয়ে নাপায়। বেচেৰী প্ৰিয়ালৈ দুখেই লাগিছে, এতিয়া কি যে হ'ব তাইৰ লগত ভগৱানেহে জানে। সেইকাৰণে মানুহ বেছি সৰল হোৱাও বেয়া। সহজ পাই সকলোৱে ডিচিশ্যন ল'ব আৰম্ভ কৰে। প্ৰিয়াৰো ভুল আছে, তাই লগাতকৈ দাদা আৰু বৌ বেছিকৈ বিশ্বাস কৰে। মোকোতো ক'ব পাৰে হা, মই কিবা এটা মেনেজ কৰিলোহেঁতেন নহয়। আচলতে এইখন ঘৰত ভিনদেউৰ প্ৰাধান্য ইমানেই বেছি যে প্ৰিয়াহঁতে তোমাৰ মৰম আৰু গুণবোৰ বুজিয়ে নাপায়। এবছলুটলি ৰাইট, সেইকাৰণেতো বেয়া লাগে। মই বোৱাৰী হৈ অহাৰ পিছত সকলোকে বুজাই দিম তোমাৰ এইখন ঘৰত ইম্পৰ্টেঞ্চ কিমান। জানো, তুমিয়ে মোৰ শক্তি হ'বা যিয়ে মোক বুজি পায়। আৰু এতিয়া সেই দিনটোলৈ অপেক্ষা কৰি আছো। অপেক্ষা বেছি দীঘলীয়া নহ'লেই ভাল। নহয়, কথা দিলোঁ। হেল্ল' দাদা, কি তই প্ৰিয়াক লৈ আহি আছ? ঠিক আছে। কি ভিনদেউৱে প্ৰিয়াক লৈ আহি আছে? তাইৰ বিয়া হ'ল নে নহ'ল? নাজানো, আহি সকলো কম বুলি ক'লে। ভাইটি, কি হ'ল? তই অকলে যে? প্ৰিয়া ক'ত? গাড়ীত আছে, মই এতিয়াই তাইক লৈ আহিম। কাৰণ এইখন ঘৰত বোৱাৰী আদৰি বুলিতো মানুহ নাই, তই চিন্তা নকৰিবি। দাদা, এইখন ঘৰলৈ আৰু কোনো বোৱাৰী নাহে। কি তাৰমানে হৈছে? কি সকলো পাহৰি যোৱা, সকলো শেষ। ভাইটি, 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 দুৱাৰ কিয় লক কৰিছ? দুৱাৰ খোল ভাইটি, কি হৈছে তই খুলি কচোন। তোৰ দাদা জীয়াই আছে নহয়। ভাইটি, ভাইটি, তই শুনিছনে? দুৱাৰ খোল ভাইটি, তোৰ সকলো ইচ্ছা তোৰ দাদাই পূৰণ কৰিব নহয়। ভাইটি, ভাইটি, খোলাকে কচোন কি হৈছে। ভাইটি, তোক আয়ুষে কিবা দিগদাৰ দিছে নেকি? এই আয়ুষ বৰুৱাক মই সোধাই নেৰিম। ভাইটি, ভাইটি, খুলচোন ভাইটি। আছে জি সৃজনী